নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো 2025-26 বৰ্ষৰ বিত্তীয় বাজেট সম্পৰ্কত। ইতিমধ্যে আজি অসম বিধানসভাত বিত্তমন্ত্ৰী অজন্তা নেওগে পঞ্চমবাৰৰ বাবে বাজেট উত্থাপন কৰিছে। মহিলা হিচাপে পঞ্চমবাৰৰ বাবে বাজেট উত্থাপন কৰা অজন্তা নেওগে হল আমাৰ অসমৰ প্ৰথমগৰাকী মহিলা। আজি বাজেটত থকা গুৰুত্বপূৰ্ণ কিছু কথা বিশেষভাৱে আলোচনা কৰিবলৈ লৈছো। বিশেষকৈ আজি বাজেটে মহিলাসকলৰ বাবে কি নতুন খবৰ লৈ আহিছে, লগতে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে কি নতুন খবৰ আনিছে, লগতে কিমান টকালৈকে আপোনালোকে ট্যাক্স দিব লাগিব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। এইবাৰ বাজেটখন হ'ল 2.63 লাখ কোটি টকাৰ আৰু এইবাৰ বাজেটত যিটো কেপিটেল এক্সপেণ্ডিচাৰ ধৰা হৈছে, মানে মূলধনী ব্যয় যিটো ধৰা হৈছে, সেই ব্যয় 2024-25 বৰ্ষৰ বাজেটতকৈ 24,964 কোটি টকা বেছি হয়। আজিৰ বাজেটখন 620.27 কোটি টকাৰ ঘাটি বাজেট হয়। কৰৰ ক্ষেত্ৰত এটা কথা আপোনালোকে জানি থওক যে 15,000 টকালৈকে যিসকলে মাহে উপাৰ্জন কৰে সেইসকলে কৰ ভৰিব নালাগে। মানে বাৰ্ষিক যদি 1,80,000 টকা আপোনাৰ উপাৰ্জন হয় তেতিয়াহ'লে আপুনি কৰৰ আওতালৈ নাহে। আৰু এইটো ধাৰ্য কৰাৰ বাবে অসমৰ 1.43 লাখ টেক্স পেয়াৰৰ লাভ হ'ব বুলি বাজেটত কোৱা হৈছে। এইবাৰ বাজেটে বিশেষকৈ চাহ জনগোষ্ঠীৰ লোকসকলৰ বাবেও গুৰুত্বপূৰ্ণ কেইটামান সিদ্ধান্ত গ্ৰহণ কৰিছে। তাৰে ডাঙৰ সিদ্ধান্তটো হৈছে যিসকলে বাগানত কাম কৰে, মানে যিসকল টি ৱৰ্কাৰ হয়, সেই টি ৱৰ্কাৰসকলৰ বাবে এককালীন এটা সাহায্যৰ কথা বাজেটত উল্লেখ কৰিছে আৰু সেই সাহায্যটো হ'ল 5,000 টকাকৈ। মানে টি গাৰ্ডেনৰ সকলো ৱৰ্কাৰে 5,000 টকাকৈ লাভ কৰিব চৰকাৰৰ পৰা। বাজেটৰ এই সিদ্ধান্তই 6.8 লাখ টি ৱৰ্কাৰক সহায় কৰিব। যিবিলাক বাগানে ইতিমধ্যে গ্ৰীণ টি উৎপাদন কৰিছে সেই গ্ৰীণ টি উৎপাদন কৰা বাগানবিলাকক বিশেষকৈ 2 বছৰৰ বাবে টেক্স হলিডে ঘোষণা কৰা হৈছে। মানে তেওঁলোকে 2 বছৰৰ বাবে কোনো ধৰণৰ টেক্স চৰকাৰক দিব নালাগে। ইতিমধ্যে অৰুণোদয় 3.0 কথা কোৱা হৈছে আজি বাজেটত, আৰু 3.0ৰ জৰিয়তে 37 লাখ মহিলাক বিশেষকৈ অৰুণোদয় আঁচনি সুবিধা প্ৰদান কৰা হ'ব বুলি আজি বাজেটত উত্থাপন কৰা হৈছে আৰু তাৰ বাবে 5,000 কোটি টকা ধাৰ্য কৰা হৈছে। মহিলাসকলৰ বাবে এটা ভাল খবৰ আছে, যিহেতু মহিলা উদ্যমিতা অভিযানৰ কথা আপোনালোক সকলোৱে জানে। যিসকল মহিলা ইতিমধ্যে আত্মসহায়ক গোটৰ লগত জড়িত হয় সেইসকল মহিলাই মহিলা উদ্যমিতা আঁচনিৰ জৰিয়তে 10,000 টকা লাভ কৰিব। এই টকা 1 এপ্ৰিলৰ পৰা দিয়া হ'ব আৰু এই আঁচনিৰ বাবে আজি বাজেটত 3,038 কোটি টকা ধাৰ্য কৰা হৈছে। ইয়াৰ উপৰিও নিযুত মইনা আঁচনিখনৰ কথা আপোনালোকে নিশ্চয় জানে। নিযুত মইনা আঁচনিখন পৰৱৰ্তী পৰ্যায়তো চলি থাকিব বুলি আজি বাজেটত কোৱা হৈছে আৰু নিযুত মইনা আঁচনিৰ বাবে 391 কোটি টকা আজি বাজেটত ধাৰ্য কৰা হৈছে। ইয়াৰ উপৰিও অন্ন সুৰক্ষা যোজনা সম্পৰ্কত আজি বাজেটত এটা গুৰুত্বপূৰ্ণ তথ্য আগবঢ়োৱা হৈছে, যিহেতু অন্ন সুৰক্ষাৰ জৰিয়তে ৰেচন কাৰ্ড দিয়া হয় আৰু হিতাধিকাৰীসকলে বিনামূলীয়া চাউলৰ লগত 1 কেজি মচুৰ দাইল, 1 কেজি নিমখ আৰু 1 কেজি চেনি দিয়াৰ কথা আজি বাজেটত উত্থাপন কৰা হৈছে। ইয়াৰ উপৰিও যুৱ লেখকসকলক 25,000 টকা দিয়া হ'ব। যিসকল চৰকাৰী কৰ্মচাৰী তেওঁলোকক 1,000 টকা দিয়া হ'ব কিতাপ কিনিবৰ বাবে। অসম চৰকাৰে এখন দ্বিতীয় ৰাজধানী পতাৰ কথা কৈ আছিলে, যিহেতু ডিব্ৰুগড়ত এই দ্বিতীয় ৰাজধানীখন পতাৰ বাবে অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই দ্বিতীয় ৰাজধানীৰ বাবে আজি বাজেটত 200 কোটি টকা ধাৰ্য কৰা হৈছে। ছাত্ৰ-ছাত্ৰীসকলৰ বাবে যিহেতু অসম চৰকাৰে কেইবাখনো আঁচনি ইতিমধ্যে চলাই আছে, আজি বাজেটত আৰু এখন আঁচনিৰ কথা ঘোষণা কৰিছে। সেই আঁচনিখন হ'ল মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা আঁচনি, যিখন আঁচনিৰ জৰিয়তে 2025 বৰ্ষত যিসকল ছাত্ৰ-ছাত্ৰীয়ে স্নাতক ডিগ্ৰী লাভ কৰিব সেইসকল ছাত্ৰ-ছাত্ৰীক মাহে 2,500 টকাকৈ দিয়া হ'ব। এই মাহে 2,500 টকাটো এককালীন সাহায্য হিচাপে 25,000 টকা কৰিও দিব পাৰে, সেইটো পৰৱৰ্তী পৰ্যায়তহে চৰকাৰে বিবেচনা কৰিব। কিন্তু আজি বাজেটত মাহে 2,500 টকাকৈ দিয়া হ'ব বুলি কৈছে আৰু এই টকাটো ছাত্ৰ-ছাত্ৰীসকলক বিশেষকৈ তেওঁলোকে যিকোনো ধৰণৰ পৰীক্ষাৰ বাবে যাতে প্ৰিপেৰেশ্যন কৰিব পাৰে গ্ৰেজুৱেশ্যন লোৱাৰ পাছত, তাৰ কাৰণে দিয়া হ'ব বুলি বিত্তমন্ত্ৰী মহোদয়ে তেখেতৰ বাজেট ভাষণত বক্তব্য ৰাখিছে। ইয়াৰ উপৰিও ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আৰু এটা গুৰুত্বপূৰ্ণ আৰু ভাল খবৰ হয়, যিহেতু যিসকল ছাত্ৰ-ছাত্ৰীয়ে গৱেষণা কৰি আছে, গৱেষক ছাত্ৰ-ছাত্ৰীসকলক চৰকাৰে এককালীন সাহায্য হিচাপে 25,000 টকা প্ৰদান কৰিব আৰু যিসকল দিব্যাংগ ছাত্ৰ-ছাত্ৰীয়ে গৱেষণা কৰি আছে তেওঁলোকক 50,000 টকা দিয়া হ'ব। তাৰ লগতে যিসকল কম্পিউটাৰ শিক্ষক হয়, যিহেতু আজি বহুদিনৰ পৰা কম্পিউটাৰ শিক্ষকসকলে তেওঁলোকৰ দৰমহাৰ বাবে চৰকাৰক অনুৰোধ জনাই আছিলে, এইবাৰ বাজেটত দৰমহা 20,000 টকা কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু তাৰ লগত তেওঁলোকৰ চাকৰিৰ কাল
60 বছৰলৈ বৃদ্ধি কৰা হৈছে। আজি বহু দিনৰ পৰা যেহেতু অংগনবাদী যিসকল কৰ্মী সহায়িকা আছে তেখেতসকলৰ দৰমহা সম্পৰ্কত আন্দোলনো কৰিছিল। আজি বাজেটত অংগনবাদী কৰ্মীসকলৰ দৰমহা বৃদ্ধিৰ বাবেও প্ৰস্তাৱ গ্ৰহণ কৰাৰ কথা কোৱা হৈছে। বাজেট এখন হ'ল চৰকাৰৰ বছৰটোৰ আয় ব্যয়ৰ বিত্তীয় খতিয়ান। এই খতিয়ানটো জনাৰ পাছত চৰকাৰখন কেনেকৈ চলিব বা জনসাধাৰণে সেই চৰকাৰখনৰ পৰা কি পাব তাৰ এটা থুলমূল আভাস পোৱা যায়। আজি বাজেটৰ এই মূল কথাখিনি জানি আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। আজিলৈ ইমানেই, ধন্যবাদ।